এটা নতুন সাধুলৈ মই আপোনালোকৰ মাজলৈ আজি আকৌ এবাৰ আহিছো। সাধুটোৰ নাম হল এটা কুকুৰা আৰু এটা শিয়াল। এখন জংঘল, জংঘলৰ মাজৰ এডাল ওখ গছত এটা কুকুৰা চৰাই বাস কৰে। সেই গছডালৰ তলেৰে এদিন এটা শিয়াল আহি আছিল। শিয়ালে গছডালৰ ওপৰত বহি থকা কুকুৰা চৰাইটো দেখিলে। দেখি তাৰ কুকুৰা চৰাইটো খাবলৈ মন গ'ল। কি কৰিব, সি এটা বুদ্ধি ভাঙিলে। শিয়ালটোৱে বুদ্ধি ভাঙি কুকুৰাটোক, অৰ্থাৎ গছৰ ওপৰত থকা কুকুৰাটোক মাত লগালে। হেৰা বন্ধু, অ কেনে আছা, অ শুনিছানে, পাৰা যদি অকণমান নামি আহা, তোমাক সুখৰিয়ে লগ পাই আদৰ সম্ভাষণ এটা জনাম বুলি ভাবিছিলো। শিয়ালৰ মাত শুনি কুকুৰাটোৱে চিন্তাত পৰিল। শিয়ালে তাক মাতিছে, নিশ্চয় শিয়ালে কিবা বুদ্ধি ভাঙিছে। সেই ভাবি কুকুৰাটোৱে গছৰ ওপৰৰ পৰা শিয়ালটোক মাত দিলে। অ বন্ধু, অ বেয়া নাপাবা, অ মই এতিয়া নামি যাব নোৱাৰিম, মই মানে অকণমান বিজি হৈ আছো। আৰু এটা কথা, আমি দূৰৰ পৰাই সম্ভাষণ জনাওঁ দিয়া, ওচৰলৈ গ'লে কিজানি তুমি মোক বুজি পাইছাই নহয়। শিয়ালটোৱে ভাবিলে কুকুৰাটোৱে নিশ্চয় শিয়ালৰ বুদ্ধিৰ বিষয়ে গম পালে। সি আকৌ এবাৰ ট্ৰাই কৰিলে, অৰ্থাৎ আকৌ এবাৰ চেষ্টা কৰিলে। এইবাৰ শিয়ালে তলৰ পৰা গছৰ ফালে চাই মাত দিলে। অ বন্ধু, চোৱাচোন এফালে, তুমি নাজানা এটা কথা, আমাৰ জংঘলত শান্তি চুক্তি স্বাক্ষৰিত হৈছে, এতিয়াৰ পৰা আমি তোমালোকক ধৰি নাখাওঁ। কুকুৰা কিন্তু শিয়ালৰ বুদ্ধিত পতিয়ন নগ'ল। কুকুৰাটোৱে এটা বুদ্ধি কৰিলে। বুদ্ধি কৰি কুকুৰাটোৱে কিছু দূৰলৈ চাবলৈ ধৰিলে। কুকুৰাটোৱে চাই আছে, শিয়ালে দেখিলে কুকুৰাটোৱে কি চাই আছে। কুকুৰাটোৱে চাই আছে, সি শিয়ালটোৱে ৰ'ব নোৱাৰি কুকুৰাটোক মাত দিলে। অ বন্ধু, অ তুমি দূৰলৈনো কি চাই আছা। কুকুৰাটোৱে ক'লে, অ বন্ধু, দূৰলৈ চোৱাচোন, অ মই দেখিছো এটা পহুক কেইটামান কুকুৰে আৰু মানুহে খেদি পুৰিছে, আৰু সেইকেইটা দেখোন এইফালে আহি আছে। শিয়ালটোৱে ভাবিলে, এইফালে যদি কুকুৰ আৰু মানুহ আহিছে, তাক যদি দেখা পায় তাক নিশ্চয় দৌৰাব। এই বুলি ভাবি শিয়ালটোৱে আগতে তাৰ পৰা দৌৰি গুচি গ'ল। শিয়ালটো দৌৰি যোৱা দেখি কুকুৰাটোৱে গছৰ ওপৰৰ পৰা মাত লগালে। হৰ বন্ধু, ৰবা, ক'ত পলাইছা, অ মই গছৰ ওপৰৰ পৰা নামি অ তোমাক সুখৰিৰে সম্ভাষণ জনাম বুলি ভাবিছিলো। অৰা, অ শিয়াল বন্ধু, ৰবা। শিয়ালটো পলাই গ'ল। কুকুৰাই নিজৰ বুদ্ধিৰ বলত সেইজোপা গছত বছৰ বছৰ ধৰি আনন্দ মনে বাস কৰিবলৈ ধৰিলে। আজিৰ সাধুটো শুনি তোমালোকে কি বুজিলা আমাক জনাবলৈ নাপাহৰিবা। গতিকে আজিলৈ আহো, বাই বাই, টাটা, ষ্টে ছেফ, ষ্টে এট ইয়াৰ হোম, ৱাশ্ব ইয়াৰ হেণ্ড এণ্ড মেইনটেইন ডিষ্টেন্স, বাই বাই, টেক কেয়াৰ, চি ইউ চুন ইন দ্য নেক্সট ষ্টৰী।